বিশ্বনাথৰ বিদ্যুৎ বিভাগৰ চৌহদত সংঘটিত ভয়াবহ বিস্ফোৰণৰ ঘটনা। শনিবাৰে বৈদ্যুতিক বিসংগতিৰ ফলত বিশ্বনাথত জ্বলি শাখাৰ 33/11 কেভি নিয়ন্ত্ৰণ কক্ষ। তেতিয়াৰে পৰা এক প্ৰকাৰ অন্ধকাৰে আৱৰি ধৰিছে সমগ্ৰ বিশ্বনাথ, যাৰ বাবে বিদ্যুৎ বিভাগৰ বিষয়া কৰ্মচাৰীয়ে যুদ্ধকালীন ক্ষিপ্ৰতাৰে জনসাধাৰণক বিদ্যুৎ যোগান ধৰিবলৈ অস্থায়ীভাৱে ব্যৱস্থা কৰিছিল। তাৰপিছতে বিদ্যুৎ বিভাগে বিদ্যুৎ যোগান ধৰিছিল বিশ্বনাথত। কিন্তু কিছু মুহূৰ্তৰ পিছতে বিদ্যুৎ বিভাগৰ চৌহদত সংঘটিত হয় পুনৰ ভয়াৱহ বিস্ফোৰণৰ ঘটনা। এই বিস্ফোৰণৰ ফলত কোনো লোক এই পৰ্যন্ত হতাহত হোৱাৰ খবৰ লাভ কৰা নাই যদিও বিশ্বনাথৰ জনসাধাৰণে বিদ্যুৎ সেৱা লাভ কৰাৰ ক্ষেত্ৰত পুনৰ অনিশ্চয়তা নামি আহিছে। আনপিনে তীব্ৰ গ্ৰীষ্ম প্ৰৱাহৰ ফলত উজাগৰে নিশা কটোৱা জনতাই খোৱা পানীৰ বাবেও হাহাকাৰ কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে। বৰ্তমান পৰিস্থিতি এনে পৰ্যায়ৰ হৈছে যে হোষ্টেল, ভাৰতীয় দোকান বজাৰ আদিত অবৰ্ণনীয় পৰিৱেশে বিৰাজ কৰিছে। ইফালে বিদ্যুৎ বিভাগৰ নিয়ন্ত্ৰণ কক্ষৰ পেনেল আদি বিভিন্ন প্ৰয়োজনীয় সামগ্ৰী বহিৰাষ্ট্ৰৰ বুলিও জানিব পৰা গৈছে। এনে সামগ্ৰী অবিহনে অতি শীঘ্ৰে স্থায়ীভাৱে নিয়ন্ত্ৰণ কক্ষ কাৰ্যক্ষম কৰাটো সহজ সাধ্য নহয়। বিশ্বনাথৰ পৰা জাহাংগীৰ হোসেনৰ ৰিপৰ্ট, এনি ভাৰত 24। ৰব, আপুনি যে এটা অপৰাধ কৰিবলৈ গৈ আছে আপুনি জানেনে? এই নাবালিকা গৰাকীক এতিয়াই বিয়াত বহুৱাটো যে এটা অপৰাধ আপুনি জানেনে? অপৰাধ কেনেকৈ? মোৰ ছোৱালী, মোৰ কথা তুমি যিয়েই নোকোৱা ভূঞা, 18 বছৰৰ তলৰ যিকোনো কন্যা সন্তানৰ বিয়া দিলেই আইনগতভাৱে এক দণ্ডনীয় অপৰাধ। বিয়া দিয়াজন যিমান দায়ী, বিয়া পতাজনো সমানে দায়ী। এতিয়া তাই পঢ়া শুনা কৰাৰ বয়স, খেলা ধূলা কৰাৰ বয়স। তাইক খেলিবলৈ দিয়ক, পঢ়িবলৈ দিয়ক, আৰু চাব এদিন আপুনি তাইক লৈ গৌৰৱ অনুভৱ কৰিব পাৰিব। এতিয়াই তাইক সংসাৰৰ বুজা দি তাইৰ ভৱিষ্যত জীৱনটো অন্ধকাৰ কৰাৰ অধিকাৰ তোমাৰ জানো আছে। মোৰ ভুল হৈ গল মাজনী, মোক ক্ষমা কৰিবা। শিক্ষা ল'ৰা ছোৱালী উভয়ৰে প্ৰাপ্য আৰু অধিকাৰ। আপোনাৰ কন্যা সন্তানক তাইৰ এই প্ৰাপ্যৰ পৰা বঞ্চিত নকৰাব। বাল্য বিবাহ ভাৰতীয় আইনৰ দ্বাৰা বিহিত এক দণ্ডনীয় অপৰাধ। এনে অপৰাধ কৰি আপোনাৰ কন্যা সন্তানৰ ভৱিষ্যত অন্ধকাৰৰ মাজলৈ ঠেলি নিদিব।